Hello viewers, apne sabko ke mo channel aur anno ni video le swagatam janaisu. Aro aaji rati koi mane moi for video to start koribo loisu. Aaji asalte din tu alab interesting hai hobo. Ami bahut din ghor le joa na silu. Aro he he bhabilu aaji ghorot jam jehetu kaile ghorot kibo puja patise. He karone oha kaile kibo puja pata karone aaji ghor le jamino ghor le jam jam boli bhabiye asilu. Karon beta summer vacation hoar pora mane কত যোৱা হোৱাই নাই জোহাত যোৱা কথা আছিলে জোহাতত আহি জোহাতৰ পৰা আহি মৰাণত থকাহি কথা আছিলে কিন্তু জোহাতলৈ যোৱা নহলে গৰমৰ কাৰণে সেইকাৰণে আজি মৰাণলৈ যাওঁ আৰু এতিয়া মানে কি হৈছে আগতেতো স্কুলত থাকোঁতে বা কলেজত থাকোঁতে ছামাৰ ভেকেশ্যন পাইছিলোঁ আৰু মানে এতিয়া বেটাক স্কুলত দিয়াৰ পৰা ছামাৰ ভেকেশ্যন দিলে যে মানে একমাহ ক'তো যোৱা নাই যে ভাবি মানে এনেকুৱা লাগিছে যে মোৰে ছামাৰ ভেকেশ্যন মই একমাহ ৱেষ্ট কৰিছোঁ তেনেকুৱা নিচিনা মোৰ ফিল হৈ আছে মানে ছামাৰ ভেকেশ্যন বুলিলে আগতেতো মামা ঘৰত যাওঁ বা ক'ৰবাত ফুৰিব যাওঁ বাহিৰত ফুৰিব যাওঁ এবাৰ ক'তো তেনেকৈ যাবলৈ পোৱা নাই আৰু নগ'লোঁ সেইকাৰণে আজি এতিয়া মৰাণত যাম আৰু এতিয়া মই বেটাক গা পা ধুৱাই খুৰী ঘৰত থৈ আহিলোঁ কাৰণ সি থাকিলে মই একো কামেই কৰিব নোৱাৰোঁ তাহি থাকিলে মানে মই একো কামেই কৰিব নোৱাৰোঁ কালি মানুহজনে মাছ লৈ আহিছিলে আৰু এতিয়া আমিতো ধৰক কাইলৈ আহিম নহ'লে বা সোমবাৰে আহিম আৰু ইমানকেইদিন এনেকৈ থৈ দিলে ফ্ৰিজত বেয়া হৈ যাব সেইকাৰণে ভাবিলোঁ মাছখিনি সৰহ যিহেতু ফ্ৰাই কৰি দিওঁ আৰু এতিয়া মই মাছ ফ্ৰাই কৰি আছোঁ আজি দিনটো দেখাম আপোনালোকক আৰু ঘৰলৈ বহুত দিন যোৱা নাই যে আজি যাম যে মনটো ভাল লাগি আছে এনেও কোৱাৰ্টাৰত থকা নিজৰ ঘৰলৈ গ'লে বা ঘৰৰ মানুহবোৰ আহিলে ভালেই লাগে সেইকাৰণে আজি একদম পুৰা এক্সাইটেড হৈ আছোঁ ঘৰলৈ যাম কাৰণে এইখিনি পুৰা মাছ ফ্ৰাই কৰি আছোঁ পুৰা ডিপ ফ্ৰাই কৰি থ'ম ঘৰলৈ লৈ গ'লোঁ কিন্তু বেটাক লগত লৈ যাম কাৰণে মাংস মাছ চাছ মানে লগত লৈ যাবলৈ ভাল নালাগে বেটাৰ লগত থাকিলে মানে মাহঁতেও কয় আৰু সৰু ল'ৰা ছোৱালী যদি লগত যায় মানে কেনিবা তেতিয়া মাছ চাছ লগত লৈ যাব নালাগে নহ'লে ঘৰলৈকে লৈ গ'লে যিহেতু মাছ অলপ সৰহকৈ আছে এইখিনি চাওক মই মাছখিনি গোটেইখিনি ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া কেইটুকুৰামান আমি বনাম ফ্ৰাইও খাম মানে চব্জিও বনাম আৰু অলপমান থৈ দিম এয়া মই এতিয়া গা পা ধুই আজৰি হ'লোঁ লগতে মুখখনো অকণমান আইলাইনাৰ চাইলাইনাৰ লগাই ল'লোঁ আৰু এতিয়া বেটাক মই খোৱাবলৈ লৈছোঁ বেটাক খোৱাবলৈ মানে বহুত সময় লাগে আৰু এই নাখায় বহুত কষ্ট কৰিব লাগে মই ইয়াক খোৱাবৰ কাৰণে সেইকাৰণে এয়া তাক এতিয়া মই ভাতটো খুৱাই লওঁ তাৰপিছত আমি খাম দিয়া ইটো কিনোতে সিটো কিনোতে দুলীয়াজনৰ পৰা পাৰ হ'বই পৰা নাই এতিয়া আকৌ অলপ কল্ড ড্ৰিংকছ লৈ ল'লোঁ ল'ৰাই খাই মাজা ফূৰ্তি সেইটো এটা আনিছে আকৌ আমূল মই ল'লোঁ এটা মিৰিণ্ডা লৈ লওঁ আৰু মানে কি এনেকুৱা লং জাৰ্ণি কৰিলে মানে মই অকল খাই গৈ ভাল পাওঁ এনেও খাই ভাল পাওঁ ৰাস্তাই ৰাস্তাই খাই যালে ভাল লাগে ৰাস্তাই ৰাস্তাই খাই গ'লে মোৰ ভাল লাগে সেইকাৰণে পুৰা লৈ লৈছে কি মোক জীয়াই থাকিম কেইদিন নহয় জানো সেইটো কাৰণে খাই বৈ জীয়াই থাকিব লাগে মই সেইটোহে জানো কাৰণ আজিকালি মানুহৰ জীৱনৰ কোনো ভৰসাই নাই কেতিয়াবা মোৰ মৃত্যু হয় কোনেনো জানে সেইটো কাৰণে থকাকেইকে মানে মই ভাবোঁ আৰু থকাকেইটা সকলোৰে লগত মিলিজুলি থাকিব লাগে ভালকৈ থাকিব লাগে এনজয় কৰিব লাগে কাৰো প্ৰতি বেয়া ভাৱ ল'ব নালাগে মানে বেটা শুই গ'ল
আমি এটা ঘর আহি পাই গলোহি আর ঘর পা অলপ সময় হল আর এটা চাটা খালো মায়ে চাটা দিলে চা খালো বেটায় যেহেতু আজি ভাত না খালে ভাত খাওয়াতে যে আপনি সসনি খালে আর সে ভাত খাবলে মন নকরিলে সেকারণে নুখালো আর আহি পাই মায়ে কইছিল যে সুজি বনাই থাকলে কারণ কি সুজি খাই ভাল পায় এটা অকনমান তাক সুজি খুয়াই দিল আর আমি নাই খাওয়া চা খালো আমি ঘরে আহি পাই ভাল লাগিছে বহুদিনের মত আহিছো আর কাইলে শিব পূজা ভাগ বোলে কাইলে রাতিলেহে হব দিনত নহয় আমি দিনত হব বলে ভাবিছিলো কিন্তু দিনত নহয় রাতিহে হব একদম পুরা ফুর্তি ককাক আইতাকক লগ পায় এতিয়া আইতাকর লগত আগফালে খেলি আছে সি মই জাস্ট এতিয়া আর কাপড় চাপড় চেঞ্জ করে ললো এতিয়া মানে আমার কেক এটা বেটার কারণে অর্ডার দিছিল দেতা হতে কেক তো মা হতে বেটা মানে মা বার্থডে আমি আহিব নোৱাৰিলে যে সেই কারণে বেটায় খুব কেক কেক কৈ আছিলে আর দেউতায় মানে বেটা দেউতায় মানে বেটার কারণে একটা কেক অর্ডার দি থৈছিলে আর এটা এই কেক আহিলে বেটায় যে এখন ককাকর গাড়ি ভিতর খুড়াকর গাড়ি বলেও চিনি পাইছে সি আর এজনী আমার রানী জনী চাওক রানী মো খুব বেয়া লাগিছে আজি ঘরে আহি রনি আগতে মানে এনি টাইম মোৰ পিছে পিছে ঘুরি ফুরে আহি পেলাই গাড়িখনের পর নামোতে রনি মানে আমি আহিম বলে কেনেকে জানে না জানো কি বাহিরতে পড়ে থাকে বারান্দাখনতে শুই থাকে আমি অহালেকে আর অহার পর এনি টাইম মোৰ লগতে থাকে আর আজি রনি নাই বহুত বেছি বেয়া লাগিছে বহুত মানে বহুত মনত পড়েছে রনিলে এটাই রানি অকলশরিয়া হয়ে থাকলে এইজনী রানি আমার কত যা রানি যা মায়ে খুব ধুনীয়াকৈ ঘৰখন থৈছে মানে ঘৰলৈ আহিলে মনটো ভাল লাগি থাকে কুৱাটাত ইমান লেতেৰা লেতেৰা লাগে আৰু মানে হেৰি লাগে বহুত ঠেক ঠোক ন ঘৰলৈ আহিলে মানে মনটো মোৰ বহুত বেছি ভাল লাগে বুকেটো ভাল লাগে ঘৰলৈ আহিলে তো ভাল লাগে মনটো ফ্ৰী লাগি যায় আৰু ঘৰৰ পৰা যেতিয়া কুৱাটালৈ যাওঁ তেতিয়া মানে গৈ কিন্তু মোৰ বহুত বেছি বেয়া লাগে একদম লেতেৰা লেতেৰা পাওঁ ঠেক ঠেক পাওঁ বেটায়ো সেইটো কাৰণে ইয়াত আহি বহুত ভাল পায় ভগৱান এইটো ইয়াত ৰেলিং দিব আৰু আমাৰ ৰেলিং দিয়া হোৱাই নাই এইজনী ৰাণী কৰি আছে এইজনী আমার রানী চক এই টিকাটহে তাই মোক ফালে দিছে এফেলা এফেলা আহ তাই মনত অলপ দুঃখ এইজনী আমার রানীজনী স্যার হুই রানী কেক কাটো মম খুৱাবলৈ পাহৰিলে এতিয়া হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ খুৱাই দিয়া জানে গালা হানিব গালাত লগাই থকা কাৰণ চেলেকি খাই লৈছে সি চুৰিখনে কাটি অলপ সৰহকৈ লোৱা গালত লগাই এবাৰ খাই লৈছে মোক হৈ আছে নেকি এতিয়া আমি ভাত চাত খাই আজৰি হলো গাটো ধুই দিলো
আৰু এতিয়া ফু আৰু 10টা বাজি গল একদম এতে কিবা ভাগৰা ভাগৰা লাগিছে বিছনাখন পাই যোৱা লগে লগে নিজৰ বিছনাখন পাই গৈছোঁ নিজৰ ৰুমটো পাই গৈছোঁ ইয়া বেটা হৈয়ে গ'ল বেটাক ডাইপাৰটো পিন্ধাই দিছোঁ এতিয়া পিন্ধাব লাগিব কাপোৰ আজিলৈ তেতিয়াহ'লে আহিছোঁ আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভালেই পালে আৰু যদিহে ভাল পালে তেন্তে প্লিজ এবাৰ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাইছে তেন্তে প্লিজ এবাৰ ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আকৌ আপোনালোকক আকৌ পুনৰ লগ পাম মই অন্য এটি ভিডিঅ'ত ধন্যবাদ বাই বাই